করা হয়ে গেছে। হ্যাঁ দেখা পাইছে না এবার? এবার ভিডিও ক্লিয়ার হয়েছে না? আমি আজি আলোচনা করিম আমার যেটো দৈনিক লাইফ ফ্রি লাইফ সেশন, এই লাইফ সেশনত আজি আমি আলোচনা করিম কমন এরর্স ইংরাজি বিষয়ে, হয়নে? আমার আসাম পুলিশের ABUB, তার উপরে SI বা অসমের অন্যান্য সকলবোৰ পরীক্ষা, যিবোৰ পরীক্ষা অসমত হব, টেট, LPTET, UPTET, হাই স্কুল টেট বা হাই সেকেন্ডারি টেট সকলবোৰৰ কাৰণে ইংরাজি বিষয়ৰ যিটো কমন এরর্স চেপ্টাৰ, সেই কমন এরারটো এটা খুবই জরুরি চ্যাপ্টার। আর সাধারণতে আমার ইয়াত ভুল হয়, এই চ্যাপ্টারটো আমার ভুল হয়। অডিও ক্লিয়ার আহি আছে না? তো আজি যে আমি কমন এরর আলোচনা করি, কমন এরারটো সাধারণত কত থাকে? বাক্যত থাকে। হ্যাঁ আমি গম পাও যে বাক্যবিলাকত, সেন্টেন্সবিলাকত, সেন্টেন্সর এরারটো লুকাই থাকে আর আমি এরারটো বাঁচিব লাগে। এরর মানে কি? ভুল। এরারটো হল ভুল, ভুলটো আমি বাঁচিব লাগে। ঠিক আছে, আমি তেতিয়াহ'লে প্ৰথমতে চেণ্টেঞ্চটো কেনেকৈ বিশ্লেষণ কৰিম, আমি চেণ্টেঞ্চটো কেনেকৈ এনালাইচিছ কৰিম সেইটো চিন্তা কৰোঁ। এটা চেণ্টেঞ্চত কি কি থাকিব পাৰে? তোমাৰ তাত চবেই কৰোঁ, তোমাৰ তাত চাউণ্ডটো ক্লিয়াৰ মানে কি বঢ়াই লোৱা, আৰু যোৱাকালি কিবা এটা অন্যান্য অন্য এটা চাউণ্ড পিৰ পিৰণি চাউণ্ড এটা উঠি আছিলে, আজি বা আছেনে নাই মই গম পোৱা নাই কিন্তু। হাঁ আজি নাথাকিব লাগে, আয়াম গ'লে তোমাৰ মানে কি সেইটো বঢ়াই লোৱা, তোমাৰ তাত টকা চাউণ্ডৰ কেপাচিটিটো বঢ়াই লোৱা। ঠিক আছে, আমি চেণ্টেঞ্চৰ যিটো প্ৰকাৰ, চেণ্টেঞ্চটো আমি কেনেকৈ ভাগ কৰিব পাৰিম, এটা চেণ্টেঞ্চত কি কি পাৰ্ট আছে আমি ভাগি চাব লাগিব, হয়নে? কি থাকে আমি জানো, কি থাকে চেণ্টেঞ্চত? থাকে পাৰ্টছ অফ স্পীচ, অসমীয়াত কয় ইয়াক কি? পদ। অসমীয়াত কয় ইয়াক পদ। গুড ইভিনিং এভরিবডি, পঙ্কজ বৰুৱা গুড ইভিনিং। তো পার্টস অফ স্পিচ, সেন্টেন্স থাকে পার্টস অফ স্পিচ। পার্টস অফ স্পিচ কিমানটা আমি জানো সকলে? কিমানটা? ইংরাজিত পার্টস অফ স্পিচ হল আটটা, হয়নে? কি কি আছে? নাউন, প্রোনাউন, আমি সেইবোৰো জানো, হয়নে? নাউন, প্রোনাউন, adjective, verb, adverb, noun, pronoun, adjective, verb, adverb. আৰু কি আছে? preposition আছে, আৰু কি আছে? conjunction, আৰু এটা আছে আমাৰ ইণ্টাৰজেকশ্যন, ইণ্টাৰজেকশ্যন, হয়নে? এইকেইটা আছে আমাৰ কি? পাৰ্টছ অফ স্পীচ। এতিয়া বাক্য এটা যিহেতু এই গোটেইবোৰ থাকিব পাৰে, নাউন থাকিব, প্ৰনাউন থাকিব, ভাৰ্ব, এডভাৰ্ব, এডজেক্টিভ, প্ৰিপজিচন, কনজাংচন, ইণ্টাৰজেকশ্যন গোটেইবোৰ থাকে, কিন্তু তাত ভুলটো ক'ত থাকে আমি উলিয়াব লাগিব। চ' আমি জানিব লাগিব যে ভুল ইয়াৰে যিকোনো এটাত থাকিব পাৰে। প্ৰিপজিচন আজি নহ'ব। হা পংকজ দলে, প্ৰিপজিচন আজি নহ'ব, কাৰণ আমি প্ৰিপজিচনৰ ক্লাছ ইতিমধ্যে এটা কৰিছোঁ। আজি আমি কমন এৰৰ আগবাঢ়ি আছোঁ। হা ইণ্টাৰজেকশ্যনটো লিখিছোঁ মই তলত, ইণ্টাৰজেকশ্যনটো তলত আছে, মানে কি কেমেৰাই কাভাৰ কৰা নাই কাৰণে দেখা পোৱা নাই। ঠিক আছে, ওপৰত লিখি দিছোঁ বাৰু। এটা আছে আমাৰ কি ইণ্টাৰজেকশ্যন, ইণ্টাৰজেকশ্যন এইটো 8 নম্বৰ, হয়নে? এতিয়া কথাটো হ'ল যে আমি এই ইয়াত যে এইকেইটা যে পাৰ্টছ অফ স্পীচ যে আছে বাক্য এটাটো গোটেইকেইটা থাকিব, বিভিন্ন থাকিব পাৰে, তাৰ কোনটোত ভুলটো আছে আমি উলিয়াব লাগিব। নাউনত থাকিব পাৰে, প্ৰনাউনত থাকিব পাৰে, বিভিন্ন জেগাত থাকিব পাৰে, হয়নে? এতিয়া মষ্ট প্ৰবেবলি আটাইতকৈ বেছি ভুল থকা যিকেইটা পাৰ্টছ অফ স্পীচ সেইকেইটা হ'ল কি, আটাইতকৈ বেছিকৈ থাকে নাউনত, নাউনত ভুল থাকিব পাৰে। আৰু ক'ত ভুল থাকিব পাৰে? ভুল থকাৰ যি সম্ভাৱনা নাউনৰ পিছতে থাকিব কি, প্ৰনাউনত থাকিব, এডজেক্টিভতো ভুল থাকিব পাৰে, এডজেক্টিভত ভুল থাকিব পাৰে, হয়নে? আৰু কি
ভার্বত ভুল থাকিব এডভার্বত ভুল থাকিব পারে আর প্রিপজিশনত ভুল থাকিব পারে জেনারেলি কনজাংশন আর ইন্টারজেকশনত ভুল থাকার সম্ভাবনাটো একেবারে কম এতিয়া আমি এক মুরৰ পৰা পার্ট বাই পার্ট প্রতিটোৰে আমি এৰৰ বিলাক কেনেকুৱা ধৰণৰ থাকে কেনেকুৱা ধৰণৰ এৰৰ হ'ব পাৰে আমি হেবিলাক আলোচনা কৰিম আহক তেতিয়াহ'লে আমি প্ৰথমতে নাউনৰে চাওঁ কিয় নাউনৰ চাওঁ মন কৰিবা কাৰণ এক্সামত যিমানবোৰ আহে এক্সামত যিমানবোৰ কমন এৰৰ আহে তাৰে মেক্সিমাম নাউনৰ কমন এৰৰ আহে গতিকে আমি নাউনৰ কমন এৰৰটো আমি ভালদৰে চিনি লওঁ আহক কি কি আহিব পাৰে নাউনৰ কমন এৰৰ কি কি আহিব পাৰে আমি চাই লওঁ এক্সাম্পল সব এইবিলাক সব এক্সাম্পল হা কোনো ৰুল নাই চ' এইটো এনেকুৱা এনেকুৱা এইবোৰ এনেকুৱা ৰুল নাই সাধাৰণতে আমি এক্সাম্পল চালে এইবিলাক বুজিব লাগিব চ' আমি প্ৰথমৰপৰা এক্সাম্পলেই চাম প্ৰথমতে আমি কি চাম নাউনৰ ক্ষেত্ৰত নাউন এৰৰ্ছ নাউন এৰৰ্ছ চাওঁ প্ৰথমতে এটা বাক্য আমি চাই লওঁ কি চাই লওঁ Dictionaries of Haflong are beautiful. কি দিছে? The sceneries of Haflong are beautiful. এইটো এটা বাক্য দিয়া আছে এক্সামত এই ধৰণৰ বাক্যটো দিয়া থাকিলে আমাক সুধিল যে ইয়াত ভুল ক'ত এৰৰ ক'ত এৰৰটো আমাক উলিয়াব দিছে মন কৰিবা আমি চাই আছোঁ প্ৰথমতে নাউনৰ চাই আছোঁ হয়নে ঠিক আছে আমি নাউনটো চাই ইয়াত নাউনটো বিচাৰিছোঁ আমি কোনকেইটা নাউন আছে ইয়াত নাউন আছে এটা চিনাৰী আৰু এটা আছে হাফলং কোনটো কি নাউন কোনটো কি নাউন হাফলংটো হ'ল আমাৰ এটা প্ৰপাৰ নাউন এডোখৰ ঠাইৰ নিৰ্দিষ্ট ঠাইডোখৰৰ নাম এই প্ৰপাৰ নাউনত কিন্তু কেতিয়াও ভুল নাহিব দেই মন কৰিব প্ৰপাৰ নাউনত ভুলবোৰ নাহে প্ৰপাৰ নাউনটো যি ইচ্ছা আমি সেয়ে দিব পাৰোঁ হাফলং নিদি আমি ছুইজাৰলেণ্ড দিব পাৰোঁ শ্বিলং দিব পাৰোঁ বৰপেটা দিব পাৰোঁ মাজুলী দিব পাৰোঁ আমাৰ ইচ্ছা হয়নে হাফলং প্ৰপাৰ নাউনৰ ক্ষেত্ৰত কিন্তু এই চিনাৰীটো কি নাউন এইটো কমন নাউন হয়নে কমন এইবিলাক নাউনত কমন নাউনত ভুলৰ সম্ভাৱনাটো বেছি থাকে ঠিক আছে তেতিয়াহ'লে আমি চিনাৰীত ক'ত ভুল আছে আমি চাই লওঁ একচুৱেলি মন কৰিবা এই চিনাৰী ৱৰ্ডটো কাউণ্টেবল নহয় এই চিনাৰী নাউনটো কাউণ্টেবল নাউন নহয় গণনা কৰিব পৰা নাউন নহয় যে এটা চিনাৰী দুটা চিনাৰী তিনিটা চিনাৰী গণনা কৰিব পৰা নাউন নহয় আনকাউণ্টেবল হয় যিহেতু আনকাউণ্টেবল হয় আনকাউণ্টেবল নাউনবিলাকৰ কিন্তু কি নাথাকে প্লুৰেল ফৰ্ম নাথাকে আনকাউণ্টেবল নাউনবিলাকৰ প্লুৰেল ফৰ্ম নাথাকে গতিকে ইয়াত কি হ'ব এই চিনাৰী নিশ্চয় নহ'ব কি হ'ব চিনাৰী এছ চি ই এন ই আৰ ৱাই চিনাৰী হ'ব চিনাৰী হ'ব ভুলটো হ'ল এইটো কিন্তু ইয়াত আৰু এটা ভুল আছে ক'ত আছে চিনাৰী প্লুৰেল ফৰ্ম আছিল কাৰণে আমি ইয়াত কি দিছিলোঁ আৰ দিছিলোঁ হয়নে এইবাৰ যদি আমি ছিংগুলাৰত আনিলোঁ যদি এইবাৰটো আৰ নহ'ব কি হ'ব এইবাৰ এইবাৰ ইজ হ'ব আমি সেইখিনিও মনত ৰাখিব লাগিব আমাৰ ধ্যান থাকিব লাগিব বাক্যটোৰ নাউন নাউনটো যদি ছাবজেক্ট হিচাপে ব্যৱহাৰ হৈছে তাৰ যদি কিবা সলনি হৈছে ছাবজেক্ট সলনি আনি ছাবজেক্ট অনুসাৰে বি ভাৰ্ব বা অভিলাৰী ভাৰ্ব সলনি কৰিব লাগিব পাৰে হয়নে গতিকে আমি সেইখিনি ধ্যান ৰাখিব লাগিব ঠিক আছে বুজি পালোঁ আমি মন কথা মনত ৰাখিব সদায় চিনাৰী ৱৰ্ডটো কেতিয়াও প্লুৰেল ফৰ্মত নহ'ব কাৰণ চিনাৰীটো কি আনকাউণ্টেবল নাউন গণিব নোৱাৰোঁ আমি চিনাৰীটো ঠিক আছে নেক্সটটো কি আছে আমি চাই লওঁ নেক্সট আৰু এটা এক্সাম্পল লৈ লওঁ কৃষ্ণজ্যোতি আই এম গোয়িং টু সেল মাই অল্ড ফার্নিচার্স আই এম গোয়িং টু সেল মাই অল্ড ফার্নিচার্স সতেরোজন ভিউয়ার্স আছে কিন্তু লাইক আছে মাত্র ছয়টা প্রত্যেকে লাইক এটা এটা মারি দিয়া প্লিজ আই এম গোয়িং টু সেল মাই অল্ড ফার্নিচার্স ফার্নিচার আমি বিক্রি করব গই আছো না এতিয়া কথা ইয়াত ভুল কত আছে ফার্নিচারটো এটা নাম হয়নে মন করব ফার্নিচার ওয়ার্ডটো সদায় সিঙ্গুলার ওয়ার্ড প্লুৰেল ব্যৱহাৰ নহ'ব ইয়াৰ ক্ষেত্ৰত গতিকে ইয়াত এই যিটো আমি এছ দিছোঁ এছটো আমাৰ নালাগে চিম্পুল আমি কি লিখিম ফাৰ্নিচাৰ চিংগুল ফাৰ্নিচাৰ লিখিম এছ নালাগে ঠিক আছে ফাৰ্নিচাৰ ৱৰ্ডটো হ'ব কি আমাৰ
singular word ene dhoroner kotha ami monot rakhi hoyne next mon koriba ami ajir session tut ene ko dhorone ami example sam okol noun ore je sam ene ko ami bibhinno parts of speech or bibhinno dhorone ami sailam ha thik ache aro ta very interesting sai asu ami He reads in boarding. He reads in boarding. Kiu boi tu? Itu full tu kau dasi. Mohon kali bah boarding buli kau logo lagi. Boarding ul logo kiba ata lagi bu. Ki lagi bu? Ya thagi bu ata ami waktu logo lagi. Kau kali bah eh jitu bahar basi. Eh bahar tu kia sih? Reads sih. Pori pori bu lagi le kau pori bu lagi bu. Sekolah pori bu lagi bu. He reads in boarding. School, ठीक है से, he reads in boarding school, देखो boarding school अत पोरे, ठीक है से, पोरे कराने school, ठीक है से, जोड़े इन्हें क्या करते हैं? She lives in boarding, एक बार क्या हुआ boarding और बिचोर lives, मतलब back करा दिया एक बार back करे, एक बार क्या हुआ boarding और बिचोर এবার তো স্কুল আইব না কারণ স্কুল হতে মানে বাখনা করে কি হবো হাউস এবার আইব হাউস বোর্ডিং হাউস ঠিক আছে বুঝি পাইছে নিশ্চয় আমি আগরটোর ধরে আকো এটা চাই লও হ্যাঁ Those ships are mine. Who fare aboard more? Yet could bully us say. Yet could bully us say. Yet bull to monotakibo. SHWPS. Kitiao hobo noare. SHWP ship money fera. Our bow was on the buzzable loga. Kitiao. SHWPA hobo. AS to a mark nalagi. Tiobo. SHWP is a redilegi amar. Hojabo. Are is nalagi, but they is nalagi. Those ship is not like but they are all available. Are deliverable? Is deliverable. Are they are key of here? Hera, hey, Vera Bor. Oh, Vera Bor. Would get a Vera was a book into ship, but I'm spelling to a catechibo. I could easily the whole Vera Tob was a book into ship spelling to a catechibo. I'm an amigo Paulus, a ship to word, SHWP ship word to plural number or singular number of spelling to a cate. Kuno, full name. যিমান দূৰ পাৰে লিখি ল'ব হা ছিংগুলাৰ এণ্ড প্লুৰেল ছেম বংগজ ঠিক আছে আই গট ফুল মাৰ্ক ইয়াত ভুলটো ক'ত আছে আই গট ফুল মাৰ্ক ইয়াৰ ভুলটো ক'ত আছে মন কৰিবা যেতিয়া ফুল বুলি কৈছে গোটেইখিনি মাৰ্কৰ কথা এক নম্বৰৰ কথা কোৱা নাই গোটেইখিনি নম্বৰৰ কথা যদি গোটেইখিনি নম্বৰৰ কথা কৈছে নিশ্চয় মাৰ্কটো কি হ'ব আমাৰ বহুবচন ব্যৱহাৰ কৰিব লাগিব ঠিক আছে আমি বহুবচন ব্যৱহাৰ কৰিম তেতিয়াহ'লে কি হ'ব মাৰ্কছ ফুল হ'ল লগে লগে মাৰ্ক নহ'ব সদায় হ'ব কি মাৰ্কছ নতুন নতুন ভিউৱাৰ্ছ আহিছে আপোনালোকে লাইক এটা মাৰি দিব যদি ভাল লাগি আছে লাইক এটা মাৰি দিব সকলোৱে ঠিক তেনেকৈ আৰু কিছুমান ৱৰ্ড আছে যিবিলাক ৱৰ্ড আমাৰ কি হ'ব বহুবচনত ব্যৱহাৰ হয় কি ৱৰ্ড বহুবচনত একে ব্যৱহাৰ হয় ছিংগুলাৰ আৰু প্লুৰেল একে হয় শিপৰ দৰে কি আছে হেয়াৰ সদায় হেয়াৰ তোৰ বহুবচনটো হেয়াৰে হ'ব হেয়াৰ্চ নহ'ব হয়নে হেয়াৰ্চ নহ'ব ভেৰি ইণ্টাৰেষ্টিংলি আৰু এটা চাওঁ আমি চাওঁ এতিয়া ক্লিয়াৰ হৈছেনে কিছু আগতকৈ
Yadgirishe, he purchased 4 dozen pens. He purchased 4 dozen pens. Yad kiyo se? Wrong full to kora se, error to kora se yate. Lokyo koro ha kami. Dozen jiko hobdu ase, dozen. Okami ato dozen. Dozen hobdu toro otho ki? Dozen mane 12 ta bujhay. He nijei plural. Dozen buli kwa loge loge, dozen buli kwa loge loge plural hoise. Nijei plural. He plural to ako eta notun koi s dike ami plural korar proyojon nai. Godike ami ki lekhim? Dozen. Right kami dozen lekhim. Hai na? Ya taro plural form s na lage ama kono din. Mone thakibo ami shobdo kita mone rashe nischoy. Hai na? Next. The wage of sin is death. The wage of sin is death. Papor porinam mittu. Papor fall mittu. Right? Yad jitu yad wage of the two ase. Amar wrong two ase kod yad. Error two ase yad. Wage of. Kiyo full ase. Amar wage of the two. Kuno dino singular use nai. Wage of the two kuno dino singular use nai. Karan wage mane ki mozuri. Mozuri ti hal. Mozuri bostu tu hal uncountable noun ya kami gonibo nuaru ya kami gonibo nuaru ei karone ki hobo ki actually countable uncountable boli beshi chinta kon korbo na lage mono kotha ke bol je waste to singular use nai waste to hole wages hisabe byabohar koriba thik ache countable uncountable boli jodi beshi ke chinta koribo to mittu jabo amar aro aro beshi pajul hoi jabo ketia ba soi bilak ban dia আমি জিমান পারো সিম্পলত মনত রাখার চেষ্টা করিব লাগিব না কেতিয়াও আমার কি হয় পোয়েট্রি পোয়েট্রি যেটো এই পোয়েট্রি যেটো ওয়ার্ড এটো কেতিয়াও নাউন হিসাবে ইউজ নহব পোয়েট্রি ওয়ার্ডটো নাউন হিসাবে ইউজ নহব কেনেকে ফর এক্সাম্পল আমি দিছো আই হ্যাভ লার্নড New poetry. I have learned a new poetry. Moi eta notun kobita hikilu. Hai na? Eta ei poetry te noun hisabe use koreche kintu poetry te noun hisabe use na hoy. Noun bole gele ki hobo? Poem. Poem hobo. Ei poem tu e khuddo poetry dile okhuddo hobo. Thik ache? Bujhe paise eitu? Ha, are bar, are eta bor interesting. More interesting at all, I mean, also not home. Maybe I can hide over it. How important. I don't know the paper, Hoytaka. I'm a train or what's your call? The Adbuzzer train, Sari Adbuzzer train, Barrow Buzzer train. Hit the other Hotako, take it ever get ever meeting at home. Say, for example, the loo. Eight thirty o'clock. Minit ase minit tu o'clock tu khai dire na lage anak o'clock hai na mono ta ke bhai ini amar bhul hai na people word tu ase ro ei tu people word ei people word tu hoda ki plural
plural bisa ব্যবহার হয় ইয়া কারণ plural করার কারণে দিব লবরানি এস যোগ দিব না লাগে কেতিয়াও নে দিব পিপল লবত কেতিয়াও এস যোগ না পিপল ওয়ার্ডটি নিজে plural মানে পিপল লবত কেতিয়াও আমার এস যোগ না হবো ফর एग्जांपल Many peoples live in Ghai. Many peoples live in Ghai. Here we can also peoples. Peoples like this, people. People, a people is like a people. People, people, bohut man. People. Like this, Buzi bhai shen ishoy. हाँ आरो टाइम इंटरेस्टिंग हो सब प्लेस प्लेस आरो रूम ये दूसरा टाइम में सुपर टेक क्लास हाँ पीपल इज ऑलरेडी हाँ प्लेस आरो रूम ये दूसरा समझो परफेक्ट क्लास अमीजो दी मन करेगा अमीजो दी अलग बहुत डांगोर थाई देखोरा उठा आलोचना करूं तेरे आदे अमी की लेकिन प्लेस वर्ड टू बिहार करें आरो जो दी अमी अलग मान साइड अलग कोना এটা কাখৰ অলপ ঠাই এটা অলপ মিহি ঠিক পৰিঘৰৰ ঠাইৰ বিষয়ে যদি কথা পাতোঁ আলোচনা কৰোঁ তেতিয়াহ'লে তাত হ'ব কি ৰুম অ'কে তেতিয়াহ'লে তাত হ'ব কি ৰুম ফৰ এক্সাম্পল কি চাম আমি যে কোনোবাই এখন বেঞ্চত অলপ খালী জেগাৰ কথা খালী ঠাইৰ কথা বিচাৰিছে চিন্তা কৰিছে কি হ'ব এইটো ৰুম ৰুম বুলি ক'ম আমি হয়নে এখন চহৰৰ মাজমজিয়াত এডোখৰ ঠাইৰ কথা কৈছে প্লেচ ঠিক আছে আমি বুজি পাইছোঁ এইখিনি দেউতা দেউতাৰে অৰ্থ হ'ল কিন্তু কি ঠাই দেউতাৰে অৰ্থ হ'ল ঠাই কিন্তু আমি কাক ক'ত ব্যৱহাৰ কৰিম যদি কম সৰু ঠাইৰ কথা আমি আলোচনা কৰোঁ তেতিয়াহ'লে সেইখিনি হ'ব ৰুম আৰু যদি অলপ বহল পৰিসৰ ঠাইৰ কথা চিন্তা কৰা যায় তেতিয়াহ'লে হ'ব এইখিনি প্লেচ মনত ৰাখিব এইখিনি হা কমন এৰাছত এইবিলাক ঠাই আহি যায় এটা এক্সাম্পল লৈ লওঁ বাৰু আমি দেৰ ইজ ন' প্লেচ ইন দ্য বেঞ্চ অন দ্য বেঞ্চ দেৰ ইজ ন' প্লেচ অন দ্য বেঞ্চ বেঞ্চখনত কোনো ঠাই এতিয়া বেঞ্চখন কিমানখিনি ডাঙৰ অলপ ডাঙৰ তাত যদি অলপ ঠাই বিচাৰিব লাগিল আমি ক'ৰবাত কাবাক হেঁচা হেঁচি কৰি কিবা কৰি বিচাৰিব লাগিব হয়নে চ' আমি কি কৰিম তাত প্লেচ নহয় কি প্লেচ নহ'ব এইটো ৰুম হ'ব বুজি পাইছে যদি ভাল লাগিছে লাইক কৰি দিব থাম্ছ আপ দি দিব কমেণ্ট কৰি দিব মাজে মাজে ভাল লাগিছে Advice word to plural of ব্যৱহাৰ নহয় এই advice word to plural of ব্যৱহাৰ নহ'ব plural নহ'ব ই সদায় singular advice word to singular কিয় advice to কিন্তু uncountable হয় দেই uncountable হয় ই সদায় singular হৈ যায় plural ব্যৱহাৰ নহ'ব সেইটো বাক্য লৈছো আমি এইবাৰ কি দিছে ইয়াতে দ্য আৰবিয়ান নাইটছ আৰ ভেৰি ইণ্টাৰেষ্টিং বুকচ The Arabian Nights are very interesting books. Hey, look at it.
কোন ভুল আছে ইয়াতে? ইয়াত কত ভুল আছে মন করিব? আরাবিয়ান নাইটস এখন কিতাবৰ নাম, আরাবিয়ান নাইটস এখন কিতাবৰ নাম, যদিও নাইটছত বহু বচন আছে, এইটো এটা নাউন হিচাপে ব্যৱহাৰ হৈছে, প্ৰপাৰ নাউন ই এটা, ই এটা চিংগুল চিংগুলাৰ বস্তু, চিংগুলাৰ এখন কিতাপ, আরাবিয়ান নাইটছ এখন কিতাপ, যদি এখন কিতাপ হয় ই, তেতিয়াহ'লে ইয়াৰ লগত আৰ হ'ব নেকি? এতিয়াও নহয়, এতিয়াও নহয়, হয়নে? গতিকে কি হ'ব কি ইজ, কি হ'ব কি আরাবিয়ান নাইটছ কি হ'ব, ইজ ভেরি ইণ্টাৰেষ্টিং বুকছ। ঠিক আছে, আমি কেইটামান নাউনৰ ব্যৱহাৰ আমি শিকিলোঁ, নাউন কেনেকৈ ধৰণে ভুল হ'ব পাৰে। হ্যাঁ, আৰু এটা ইণ্টাৰেষ্টিং, ভেৰি ইণ্টাৰেষ্টিং, আৰু কমন, সহজতে আমাৰ ভুলো আমি চাই লওঁ এটা। এই দুটা কোনটো শুদ্ধ? এই দুটা, 10 ৰুপিজ আৰু 10 ৰুপি, কোনটো শুদ্ধ হ'ব, কোনটো শুদ্ধ হ'ব? ভেৰি ইণ্টাৰেষ্টিংলি মনত ৰাখিবা, 10 ৰুপিজ আৰু 10 ৰুপি এই দুয়োটাই শুদ্ধ, দুয়োটাই শুদ্ধ, কিন্তু পৰিস্থিতি সাপেক্ষে, পৰিস্থিতি সাপেক্ষে। যেতিয়া 10 ৰুপিজটোই, যেতিয়া 10 ৰুপিজটোই কি হিচাপে ব্যৱহাৰ হ'ব, নাউন হিচাপে ব্যৱহাৰ হ'ব, তেতিয়াহ'লে ই শুদ্ধ হ'ব। আৰু যদি ই যদি এডজেক্টিভ হিচাপে ব্যৱহাৰ হয়, তেতিয়াহ'লে 10 ৰুপি হ'ব, 10 ৰুপি হ'ব, দুয়োটা শুদ্ধ হ'ব। কেনেকৈ শুদ্ধ হ'ব আমি আলোচনা কৰি আছোঁ এতিয়া, আমি এক্সাম্পল ল'ম, এক্সাম্পল ল'লে গম পাই যাম, হয়নে? হ'ব দেই, আই হেভ 10 আই হেভ 10 ৰুপিজ, মোৰ 10 টকা আছে, কি আছে, টকা আছে, কেই টকা আছে, 10 টকা আছে, চ' 10টো প্লুৰেল, 10 টকা আছে কাৰণে প্লুৰেল হৈছে, চ' আমি এছ দি দিছোঁ, সুন্দৰ হৈ গৈছে না, ভুল হৈছে ইয়াতে, ভুল নাই। কিন্তু যদি এনেকৈ লিখোঁ, আই আই হেভ এ 10 ৰুপিজ নোট, এইবার হৈছে না, মন করা, এইবার কিন্তু নাউন হিসেবে কি কাম করছে, এই নোট, নোট শব্দটো নাউন হিসেবে কাম করছে, ই এখন নোট, কি এখন নোটৰ কথা হৈছে, এ নোট, এখন নোটৰ কথা হৈছে, কেনেকুৱা নোট, নোটখনৰ কোৱালিটি কি, 10 ৰুপিজ মানে 10 টকীয়া, 10 টকীয়া, গতিকে এইটোত এছ নালাগিব। আই হেভ এ 10 ৰুপি নোট, মোৰ এখন 10 টকীয়া নোট আছে, ইয়াত এছ নালাগিব। হা, he has 4 10 rupee notes, he has 4 10 rupee notes, তেওঁৰ চাৰিখন 10 টকীয়া নোট আছে, notes, yes, আহি গৈছে, হয়নে? গতিকে ইয়াত কি হ'ব, he has 4 10 rupee notes, চাৰিখন 10 টকীয়া নোট আছে, এই 10 rupee টো ইয়াত কিন্তু আকৌ এছ নালাগে, কিয় নালাগে, কাৰণ এইখিনিদি এডজেক্টিভ এই নোটছ কেইখনৰ কোৱালিটি বুজাইছে, এই নোটছ কেইখনৰ, নোট কেইখনৰ কোৱালিটি বুজাইছে, কেই কেনেকুৱা নোট কোৱালিটি বুজাইছে। ঠিক আছে, বুজি পাইছোঁ আমি, এনি প্ৰব্লেম? নাউনবোৰ কেনেধৰণে ৰং হ'ব পাৰে, এৰৰ আহিব পাৰে নাউনৰ ক্ষেত্ৰত, আমি আলোচনা কৰিলোঁ, মই কোৱা নাই যে এইকেইটাই আছে আৰু নাই, এইটো কথা মই কোৱা নাই, ইংৰাজী ভাষা হয় ভাই, ইংৰাজী ভাষা এটা বিদেশী ভাষা, আমাৰ নিজৰ ভাষা নহয়, বিদেশী ভাষা এটা আমি কিমান পঢ়িম, পঢ়ি জীৱনভৰ পঢ়িলেও আমি শেষ কৰিব নোৱাৰোঁ, কিন্তু আমি এটা পৰীক্ষাহে দিম, তাৰ কাৰণে প্ৰস্তুতি চলাই আছোঁ, সেইকাৰণে মই মোৰ ফালৰ পৰা যিকেইটা পাৰিছোঁ আপোনালোকক এটা ক্লাছত দি দিছোঁ, আপোনালোকে ইয়াতকৈ আৰু অধিক অধ্যয়ন কৰিব বহুত বেছি ভাল হ'ব, হা, আৰু অধ্যয়নৰ কোনো সীমা নাই, সদায় অধ্যয়ন কৰি থাকিব পাৰিব, আৰু আমি যদি আপোনালোকে সহায় মানে কি সঁহাৰি দিয়ে, তেতিয়াহ'লে ভৱিষ্যতে আকৌ ইয়াৰ ওপৰত আলোচনা কৰিম, ন' প্ৰব্লেম। ঠিক আছে, আমি তেতিয়াহ'লে এইবাৰ কিহৰ ওপৰত আলোচনা কৰোঁ, প্ৰনাউনৰ ওপৰত, হয়নে? প্ৰনাউন এৰাছ।
মন করিবে মই এটা কথা ইতিমধ্যে কৈছিল এরর বিলাক কি নাই আমার রুল নাই আমার রুল নাই কিছু মান রুল আমি বনাই লৈছো এবিলাক লৈ মনত কৈছি কিন্তু ম্যাক্সিমাম এরর আমি কি মনত রাখিব লাগিব দেই মন করিব এটা কথা যদি এনেকে থাকে আই UN he I you and he must do this I you and he must do this ami et ki hot error bisari su pronoun pronoun kun kete yare ai complete korile bhal hobo noun tu kintu kotha tu hol complete korato sambhab na hobo karon ajastra noun ase ami kiman error bisarim hoy na ami keita man example aibo pora লিমিটেড লিমিটেড কিছুমানে আমি চাইছো হ্যাঁ তুমি কমপ্লিট করিব বিচাৰিলে তুমি বহুত ডাঙৰ ডাঙৰ গ্ৰামাৰ তুমি কমপ্লিট নোৱাৰিবা মই এখন গ্ৰামাৰত পঢ়িছো সেই গ্ৰামাৰ যিমানখিনি দিয়া আছে সেইখিনিও কিন্তু লিমিটেড তাতকৈও বহুত আছে আৰু ভাষাৰ শিক নাই হ্যাঁ গতিকে কমপ্লিট কৰাটো কেনেকুৱা নহ'ব ইমান সহজ নহ'ব আমি জেনেৰেলি যিকেইটা এক্সামত আহিব পাৰে আমি সেই ধৰণে কিছুমান আমি চাই লৈছোঁ তুমি সেইখিনি চাই লোৱা আৰু নিজৰ নিজাকে ষ্টাডি কৰা হয়নে আৰু কমপ্লিট কৰিব লাগিলে আমি যদি আমি সময় নাউনটো কমপ্লিট কৰিব লাগে অকল আমাক বহুত কেইটা ক্লাছ লাগিব আমি ইমানটা ক্লাছটো নকৰিম হয়নে কৰিম ইমানটা ক্লাছ আমি ভৱিষ্যতে কৰি থাকিম কিন্তু বৰ্তমান এক্সামৰ কাৰণে যিহেতু এ বি বি এক্সাম আহি আছে আসাম পুলিচৰ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছোঁ কাৰণে আমি কি কৰি আছোঁ কম অংক চাইছোঁ আমি কম অংক কৰি আগবঢ়াই লৈ আছোঁ পৰৱৰ্তী বছৰত আমি আকৌ আলোচনা কৰিম থাকিব মোৰ লগত কানেকশ্যন হয় আমি ইউটিউব চেনেল আছে যিহেতু বনাইছোঁ ষ্টাডিৰ কাৰণে নামে দিছোঁ মই ষ্টাডি ফৰ জব জবৰ কাৰণে যিমান আমি যিমান ষ্টাডি কৰিম ইণ্টাৰভিউৰ কাৰণে আমি ইয়াতে আলোচনা কৰিম সদায় আলোচনা কৰি থাকিম প্ৰতিদিনে হা তো ঠিক আছে এবার আমি প্রোনাউন লাগি বুঝি প্রোনাউন কোন বিলাক হ্যাঁ ঠিক আছে কমন এক্সামের কারণে আমি স্টাডি করিমি এ বি বি খিনি হে কইল হে কই এক্সাম তো যাওয়ার পিছত আমি কমন এক্সামের কারণে তেতর কারণে আমি প্রতি দিনে ক্লাস করি মই কইছো প্রতি দিনে আমি ক্লাস করি বিভিন্ন বেলেগ বেলেগ টপিকের উপর আমি প্রতি দিনে ক্লাস করি টেনশন না লবা তো প্রোনাউন প্রোনাউন আলোচনা করিম প্রোনাউন তো কি আছে আমার ইয়াত আছে প্রোনাউন আই ইউ এন্ড হি ভুল আছিল তেনেদৰে ইয়াতে ক'ত ভুল থাকিল এখাতে একো ভুল নাই কেৰিয়াৰ ভুলটো আছে ক'ত প্ৰণাউনকেইটাৰ প্লেচমেণ্ট ভুল আছে অলপ আই ইউ এন হি নহ'ব যেতিয়া তিনিটা থাকিব না তেতিয়া তেতিয়া কি হ'ব আমাৰ আইটো শেষৰ ফালে যাব ইউটো সদায় যদি ইউ থাকে ইউটো প্ৰথমতে আহিব হয়নে মুঠতে আই ইউ এন হি যদি থাকে কি হ'ব ইউ হি এন আই ইউ হি এন আই ইউ হি এন আই হব বুঝি পাইছে না নেক্সট ইউ এন আই আর গিলটি এটা এটা সমাসন কেনেকুৱা আছে ইউ এন আই আর গিলটি হয়নে কিন্তু আইৰ লগতটো আর নহব নবহ হব নেকি আইৰ লগত আর হব নেকি কেতিয়াবা আইৰ লগতটো আর নহব আইৰ লগত এমে হব কিন্তু ইণ্টাৰেষ্টিং কথা ইয়াত আৰু আছে দুটা ইউ আৰু আই দুটা আছে দুটা থাকিলেতো আর হবই লাগিব হয়নে তো কি হব ইয়াত এই আইটো এইফালে আহিব আই এন উই নহব দেই উই নহব আমি এইখিনি আমি সলনি কৰিব নোৱাৰো সলনি কৰিব নোৱাৰো কি হব আই আৰ ইউ আই আৰ ইউ আৰ গিলটি ঠিক আছে আই আৰ ইউ আৰ গিলটি এইবাৰ চা ইউৰ পাছত আৰ হৈছে ন' প্ৰব্লেম এই দুটা আছে দুটা কাৰণে আৰ হৈছে ন' প্ৰব্লেম ঠিক আছেনে
I and he. I and friends. Ebar ki hobo? Assam police aha level question ami alochona kori asu. Common error job ar Assam police aha nai. Ebar kintu aibo 100%. Karon mon koriba je ebar ki hoyse amar Assam police ot question er sankha borhaise. Ekhota question korise. Hoy ne? Assam police ot job ar aisile ki amar ingraji bikhoyot matro duta aisile synonym or antonym duta aisile. Eta synonym eta antonym aisile. Hoy ne? Ebar kintu okol synonym antonym ote khanto amra ki common error so ebar aibo 100%. Mon koriba. Mugost monot rakhiba je sare koisile ki common errors aibo mor bischa. Aram question berakhir saja itu, kami korup korup berapa tu question katibu lagi bu, korup berapa katibu? Beli kelas beli noh, actually ayam itu lah tu milih kau kerana kata ada, jadi Assam police itu jikan silabas, SIR jikan silabas, bah common exam orang jis silabas, bu akhmor hokor bu berikir hei akeh silabas, lo kau kerja, ketiak bu akhmor guna bu exam mod, rasanya kita baca lagi, nah hei, akhmor akhmor kata ya ibu. So ami hikon silabase alochona korchu jiman alochona korim hikon silabase alochona korim kebol ki potat question or jibila standard he standard bila higher or low hoy thakibo thik ase mu Assam police or Assam police porikha normal kore class koriye thakim hunde ha so tumi kebol eta kam kora bortoman viewer ase 15 jon hollo jon 15 jon hollo jon no hoy viewers borobar jotno kora channel bor subscribe channel bor share kora viewers borale mor mor class to kori bhal lagibo hoy ne hollo jon ki no class korim 100 jon hole bhal lagile tene dia So to malo kaya nijo nijo friend bilang circle friend circle lo zona baze ami eta class kori asu proti dine 6 bojor por hondia 6 bojor por bibhinno bishoy class koru ha so to malo kaya viewers boraba viewers borale mor bhal lagibo class kori group bilakot share kori ba class to kori kene bala ha preparation ketia lo preparation to loi asu na etia e to preparation na ami class kori asu mane e to preparation kori asu na itu apa ki he and I he and I itu lagi itu I logo di mana R ha friends he and I are friends tiga sih ini dalam kata bilang mana pergi bola gitu tapi nak pernah undur sih aru sih kami saya lo aru sih he kawan aru sih It is I. Who? Yeah. It is I who is to blame. Obinas kalau tu kali dia mau question answer ni dia ni. Actually, tu mida question answer pun ke dia pasi le. Aji tu kami hei kori lu na. Inggris kori lu na. Tu mida matsuri desila sake. So matsuri kala ni. Matsuri kala ni kami matsuri kelas jadi na kori. Tu mida hei dina. Mau WhatsApp di depan question kita, ha? Anu tuh mana nama tuh kau di bawah? Mau kejar mana kita kita question di sini matcher? Ini aja matcher kelas corona kan? Nami luaran, next day nuri nama, ah kali kau ilom. It is I who is to blame. Kau boy itu? It is I who am to blame. Who am to blame? Itu mau tuh. It is I who am to blame. Aye? You and I finish the job. Viewers come as well. Mon by now. Actually, viewers come. Thakile mon by lagi. Karon mo kosto kori asu class to koran. Aine preparation kosto class to koran. Tumar ko class to koran. Aku deh mai 2 ghanta hume preparation kori asu nijo kore. So viewers besi thakile more bhal lagi. Aine sabhi kato tumar ko viewers boro boro jotno koran please. Ab tumar ko mane feedback koro porte viewers. Tumar ko jodi group bilako message diya jai. Aine class to kori bhal palo. Jodi bhal paisa tiye. Misal ko banana lagi. Jodi bhai paisa to bhai paisa hai na no problem. Mo bhal kori jotno koran dete mo koba. ভাল পালে বেলেগক কবা জানা ক্লাস টু কৰি ভাল লাগিছে স্যার আৰু বেয়া পালে মোক কবা যে স্যার ক্লাস টু কৰি এখিনিত বেয়া পালো
of reform orang mau try korim na. So let you and I finish the job. Kaya ba ito? Let you and me. Ay thoran ni kaya ba? Me ho. Itli ho. Let you and me ho. I na ho. Me ho. Buzi ba siya? One should obey his parents. One should obey his parents. One should obey his parents. Ejone proteke teo magde dekok mani solibo lage. Haina ki hobo eto? One should obey not his, his no hobo ki hobo one's. One's parents. One should obey one's parents. Are one should kintu ki hobo yes to eta apostopi ase. Apostopi koma. ঠিক আছে আই ইয়েস হু এম হু হু এম হু হু ইজ টু ব্লেম আসলে নহয় হু ইজ টু বুঝি হু এম হু আরো একটা ইন্টারেস্টিং আমি চাইলাম গিভ হিম এনি অফ পেন্স গিভ হিম এনি অফ দিস টু পেন্স এটো কি হবো মন করি ভাই আছে কি আছে দিস টু টু আছে না দুটা দুটার কথা কৈছে না দুটা আছে কলম তার ভিতর যিকোনো এটা দিবা দিছে হয় না সো ইয়াত কিন্তু এনি নহবো এনি নহবো কি হবো আইডা খুব ইম্পর্টেন্ট পরীক্ষার আই যাব পারে এইটাই আই যাব পারে কেতিয়াবা হ্যাঁ গিভ হিম আইডার অফ দিস টু পেন্স যিকোনো এটা এই দুটা যিকোনো এটা দি দিয়া হ্যাঁ আরো একটা বস্তু কি হুজ হুইচ হুজ আর হুইচ এই দুটা বস্তুর ব্যবহার আমি জানিব লাগিব কমনের রোড একটু খুব আহে এই গো হুজ হুজ মানে কি আ বা যা হুইচ হুইচ মানে কি হুইচ মানে হে একে কার বা যা কিন্তু এত কি হবো এই এই হুজ তো ব্যবহার হবো লিভিং লিভিং অর্গেনর লিভিং বস্তুর ভিতর জীবিত প্রাণীর ক্ষেত্রে সদায় হুজ হুজ ব্যবহার হবো আর হুইচ তো ব্যবহার হবো নন লিভিং জড় পদার্থের ক্ষেত্রে যদি আমি আলোচনা করি তাহলে হুইচ ব্যবহার হবো হুইচ ব্যবহার ফর এক্সাম্পল এক্সাম্পল এটা হলে আমি গম পাই যাম এক্সাম্পল এটা হলে আমি গম পাই যাম দিস ইজ দ্য শেয়ার color is red this is the share whose color is red এটো ভুল আছে কোন ভুল আছে এই হুজ না হবো কেন না হবো আমার কার কি কথা হচ্ছে শেয়ার শেয়ার তো লিভিং না নন লিভিং নন লিভিং শেয়ার তো হল নন লিভিং নির্জীব পদার্থ গতিকে নির্জীব পদার্থ হলে হুজ না হবো কি হবো হুইচ হুইচ নির্জীব পদার্থ হলে হুইচ হবো আরো একটা বস্তু আছে one another ekko dekha nai ki ko kono ekko dekha nai kono dekha hobo dekhi ase to hokole ere bodhi reply dibe ne dekhe reply dibe de
আর একটা বস্তু আছে কি ওয়ান অ্যানাদার আর আছে কি ইচ অ্যানাদার ওয়ান অ্যানাদার আর ইচ অ্যানাদার কোনটা শুদ্ধ মন করিবা দুটোই শুদ্ধ এই দুটোই শুদ্ধ কিন্তু পরিস্থিতি সাপেক্ষে পরিস্থিতি সাপেক্ষে যদি আমি মাত্র দুজন পার্সনের কথা কই থাকো দুজন পার্সন অনলি টু পার্সনের কথা যদি আমি কই থাকো তেতিয়া হলে হব কি অবিনাশ কলে ক্লাস করে থাকা রেগুলার ক্লাস করে থাকা কিবা প্রবলেম পালে মোক ফোন করিবা হয় না কিবা বুঝি নাপালে মোক ফোন করিবা মোৰ মোৰ ভিডিও বৰ ভালদৰে চাই থাকা আৰু যদি তোমাৰ কিবা বুজি নাপোৱা থাকে মোৰ লগত যোগাযোগ কৰিবা মই নিশ্চয় বুজাই দিয়াৰ যত্ন কৰিম আৰু গ্ৰামাৰ এটা যেন এটা বস্তু নহয় দেই মেথছ পাৰিবা তুমি অলপ কম সময়তে মেথছ পাৰিবা গ্ৰামাৰৰ কাৰণে তোমাক লং টাইম লাগিব মেথছ ক্লাছ অহাকালি লওঁ নকওঁ হা অহাকালি লওঁ টেনশ্যন নল'ব অহাকালি লৈ ল'ম মেথছ ক্লাছ ওৱান এনাদাৰ আৰু ইটছ আদাৰ ক'ত ক'ত ব্যৱহাৰ আমি জানি ল'ম হা যদি আমি দুজন পাৰ্চন দুজন পাৰ্চন কথা কৈ থাকোঁ কি হ'ব ওৱান এনাদাৰ ওৱান এনাদাৰ হা আৰু যদি মোৰ দেন টু পাৰ্চন হয় তেতিয়াহ'লে হা মোৰ দেন টু পাৰ্চন ইন দেট কণ্ডিশ্যন উই ইউজ ওৱান এনাদাৰ ন ন ন More than two will be each other. More than two will be each other. More than two will be each other. Are only two zone hole? Only two zone hole? One another. One another. Oh, sorry, more bullish. Sorry, more than two hole. Two boys love one another. Oh. Two boys hole. One another no. More than two hole, one another. Thik ache. Tomar bhul hoyeche te. Ar tomar shuddho hoyeche, thik ache. Thank you. More than two hole. One another. More than two hole, one another. Aro two person. Two person hole each other. মানে পাঁচজন লৈ গৈছিলে থেংক ইউ পংকজ ৰে থেংক ইউ ইটছ আদাৰ ৱেণ্ট টু পাৰ্চন না যেতিয়া টু পাৰ্চন হয় তেতিয়া ইটছ আদাৰ থেংক ইউ ইটছ আদাৰ টু পাৰ্চনৰ ক্ষেত্ৰত আৰু ওৱান এনাদাৰ হ'ব মোৰ দেন টু পাৰ্চনৰ ক্ষেত্ৰত থেংক ইউ পংকজ ৰে থেংক ইউ তোমাক Heart and soul. Heart and soul. Heart and soul. যদি আমি এই ফ্রেজটো ব্যবহার করি তার আগত কিন্তু কোনো প্রোনাউন না লাগে Heart and soul. ব্যবহার করি তার আগত কোনো প্রোনাউন না লাগে ফর এক্সাম্পল কি হবো He's tried his heart and He tried his heart and soul. Yet a his to nalagi. His to nalagi. He tried heart and soul. He did good to. His to nalagi. Mon rakhi bhai bira kotha. তো ঠিক আছে আমি প্ৰণাউনৰ ক্ষেত্ৰত কিছুমান আলোচনা কৰিলোঁ এইবাৰ আমি প্ৰণাউনৰ পৰা আঁতৰি আহোঁ প্ৰণাউনৰ পৰা আমি আঁতৰি আহোঁ আৰু থাকিব আৰু বহুত কিবা কিবি তোমালোকে চাই ল'বা হয়নে এইবাৰ আমি চাম এডজেক্টিভ এডজেক্টিভত চাম এডজেক্টিভ এৰৰ্ছ আমি এডজেক্টিভ এৰৰ্ছ কি কি হ'ব পাৰে তাক চাই ল'ব আৰু এইবাৰ হা এডজেক্টিভৰ লগত একেলগে আমি আৰ্টিকলছ আৰ্টিকলছৰ এৰৰ্ছ কিছুমান চাই যাম হা এটা চলো আমি ইজ বোথ সন্স আৰ
his both son circle ma message disagree mu sabo parana ha kali repeat kari ba jodi repeat kara his both sons are smart hena so ene ko khetro tumi ki korim ei jitu both word ase both word to prathom ase re hena prathom ase both both his sons both his aibo hena both to agot aibo mon koriba বস্তু আগত আহিব স্মার্টটো এডজেক্টিভ হয় এই তুমি নকবে লক্ষটা কিন্তু আমি ইয়াত বস্তু ফুলটো আছে স্মার্টটো এডজেক্টিভ এডজেক্টিভ ইউজ করেছে তার ভুল মাইয়াটো হ্যাঁ বস্তু আগত আহিবা এডজেক্টিভৰ ভুলবিলাক মন কৰিবা মেছিভাগ কিন্তু ডিগ্ৰিজ অফ কম্পাৰিজনত ভুল থাকিব এডজেক্টিভৰ ভুলবিলাক বেছিভাগ ডিগ্ৰিজ অফ কম্পাৰিজনত থাকিব হ্যাঁ Kalidas is superior than any other poet. Kalidas is superior than any other poet. Kun kod bhul ase? Kod bhul ase mon koriba. Superior hoy ase na? Superior logot ketiyo ki na hobo? Than na hobo. Ki hobo? Superior to, inferior to, hein? Ini lah sob ketrote, junior to, senior to, ini lah kot sob to hobo. Hein? Mono to kebaik. লিখি নিদিও নিদিয়াকে কৈ দিও প্রিফিয়ার প্রিফিয়ার শব্দৰ লগত টু ব্যৱহাৰ হ'ব দেন নাই প্রিফিয়ার শব্দৰ লগত টু জেনেকে জুনিয়ৰ সিনিয়ৰ বিলাক টু হ'ব প্রিফিয়ারৰ লগত টু আহিব হ্যাঁ কাউ লিভছ অন গ্রাস গৰুৱে খাই খাই যায় থাকে কোন গৰিবা এক কাউ বুলি কওঁতে কিন্তু গোটেই গৰু জাতিটোক বুজাইছে আৰু জাতিবাচক বিশেষণৰ আগত ডি বহে জাতিবাচক বিশেষণৰ আগত ডি লাগিব ডি কাউ হয়নে অন গ্ৰাছ ঠিক আছে অন হ'ব লিপছৰ লগত অন আহি যাব অনৰ ভুল নাই অন আহি যাব হা নেক্সট This book is the best of two. This book is the best of D2. This book is the best of D2. কত ভুল আছে? এটো কত ভুল হৈ আছে? মানে কি কৰিব পাৰিছনে কত ভুল হৈ আছে? মন কৰিবা ইয়াত থকা ভুলটো হল অবট ভুল আছে নেকি নাই অবট নহয় মন কৰিবা এটো কি আছে ইজ দা বেস্ট দা বেস্ট হল আমাৰ কি সুপারলেটিভ ডিগ্রি বহুতৰ মাজত তুলনা বুজাব ইয়াত কিমানটা আছে ধাতু দুটা আছে যদি দুটাৰ মাজত থাকে তেতিয়া হলে বেস্ট হ'ব নেকি দুটাৰ মাজত তুলনা হলে তো বেস্ট নহ'ব কি হ'ব ইজ বুক ইজ বেটার কম্পারেটিভ ডিগ্রি হবো দুটার মাজত মাজত থাকিলে মাজত থাকা শব্দটো বুঝালে বিটুইন দুটার মাজত হলে বিটুইন বুঝাব বহুতর মাজত হলে এমাং বুঝাব কিন্তু ইয়াতো আমি কম্পারেটিভলি বুঝাইছো না দিস বুক ইজ বেটার অফ দি টু এই দুখনৰ মাজত ইখন ভাল হয়নে এটো কম্পারেটিভলি বুঝাইছো এডজেক্টিভ বুঝাইছো যে এটো হয়নে বুঝি পাইছানে
is the strongest. M intelligent. He is the strongest and intelligent boy. ये वो याद है? और भूला से? मन करी बा? The strongest. एक ही नियासे को superlative degree. Intelligent. एक ही नियासे को? एक ही नियासे को intelligent को दर्शाया ना? Positive degree. ये तो एक कोट. ये तो जो superlative था का अंदर positive था का तो हाँ सम्भव ना है. ये तो कोट तो की बो? Supaya lebih betul lagi, buat kamu niki lagi buat anak ya teta. Most. He is the strongest and most intelligent boy. Dia tak supaya lebih hebat. Ani? It is that gold is heavier than silver. कौन भूला से? कौन भूला से? मैं भूल तो जाने वाला किला लगे वो कि यार सब गोल्ड सिल्वर एक तो द्रव्य हमें जानो द्रव्य बस बेकेस्टो आगोट डी व्यवहार न होबो बदिके हमें डी नबो गुसाई रे एतु जी टू डांगर तो गोल्ड इज हेवियर देन सिल्वर ठीक আছে বুঝি পাইছে তো বন্ধু কল আমি ভাবিছিলো যে আজি আমি আজিৰ ক্লাছটোত নাউন adjective, noun, pronoun, adjective, verb, আটাইবোৰ errors আমি আলোচনা কৰিম কিন্তু সময় নুকুলে যেহেতু আমি example যথেষ্টখিনি লৈ আছো যাতে সকলোৰে সুবিধা হয় হ্যাঁ সো সময় নুকুলিল সো আজি ক্লাছটো আমি ইমানতে সামৰণি মাৰিম পৰৱৰ্তী ক্লাছটো আমি আকৌ অহাকালি সন্ধিয়া 6 বজাত কৰিম প্ৰতিদিনে ৰেগুলাৰ কৰি থাকিম মোৰ আপোনালোকলৈ অনুৰোধ যে আপোনালোকে প্ৰত্যেকে নিজে থকা গ্ৰুপবিলাকত বেছিতকৈ বেছি মেছেজ দিব ক্লাছটোৰ ফিডবেক দিব কেনে লাগিলে যদি ভাল লাগিলে গ্ৰুপত সকলোকে জনাব আৰু কি কৰিব গ্ৰুপৰ সকলোকে আমাৰ ক্লাছটোত জইন হোৱাৰ কাৰণে অনুগ্ৰহ কৰিব মাতিব নিমন্ত্ৰণ দিব হ্যাঁ যাতে মোৰ ক্লাছটো কৰি ভাল লাগে হয়নে তো ঠিক আছে আমি অহাকালি আকৌ কৰিম প্ৰতিদিনে কৰিম ন' প্ৰবলেম আৰু মোৰ ইউটিউবৰ ভিডিঅ'বিলাক চাই থাকিব তো ঠিক আছে কিবা প্ৰবলেম হ'লে মোক ফোন কৰিব ফোন নম্বৰ আছে সকলোৰে তাতে ঠিক আছে থেংক ইউ